যোৰহাট গড়মূৰ শংকৰপুৰৰ আলি আই লিগাং কিছু ভিডিঅ' লৈ আহিছোঁ। আমাৰ আলি আই লিগাঙত কি কি কৰা হয়, কেনেকৈ খেতি কৰা হয়, সেইটো আপোনালোকৰ আগত দেখুৱাবৰ কাৰণে লৈ আহিছোঁ। এতিয়া এই তাঁতজনে আমাৰ এতিয়া খেতি কৰিবহি, দেখুৱাই আছোঁ আপোনাৰ তাঁতক। এই তাঁতয়া এতিয়া তলত গৈ খেতি কৰিবহি, আমাৰ কি টাইপত খেতি কৰা হয় আলি আই লিগাং দিনাখনৰ পৰা খেতি ষ্টাৰ্ট হয় একচুৱেলি আমাৰ মিচিং সমাজৰ। তো খেতি এয়া কৰিছে, এয়া শস্য শস্য কিছু ৰুব, ৰোৱাৰ পাছতে আৰু আপোনাৰ আমাৰ কাম কাজবোৰ হ'ব আৰু। তাতে কিছু শাক পাচলি এতিয়া ৰুইছে, ৰোৱাৰ পাছতে আপোনাৰ ধান সিঁচিব, তাতে এতিয়া ধান সিঁচিব। সেইটো চোৱাৰ পাছত আপোনালোকৰ এতিয়া আপোনাৰ ষ্টেজৰ কিছুমান মই ভিডিঅ' আপোনালোকক দেখুৱাইছোঁ। আমাৰ ষ্টেজত নাচ হৈছিলে কিছুমান, নাচ গানে কিমান চাব আপুনি এতিয়া, খানালৈকে আহক, খানালৈকে চাওঁ আমি। মাটিমাহ চব্জি, গাহৰি পোৰা ন, মাছ ঠিক আছে। এই বাইদেউজনী খবৰ কাটি নাই আকৌ। ডুমকাবনে মই নামৈয়াঙকে আছিল চেম এদিক আছিল।